বনাবলে লৈছো ৰঙালাও আগৰ ভাজি এয়া কেইটামান ৰঙালাও আনি লৈছো আৰু লৈছো দুটা আলু এটা পিঁয়াজ এটা শুকান জলকীয়া আৰু ইয়াত সৰিয়হ দুই চামুচ তিয়াই থৈছো লগতে এটা পকা জলকীয়াও থৈছো আৰু লৈছো ইয়াত আদা আৰু নহৰু নহৰু 10 ফুটামান হ'ব আদা সৰু সৰু আৰু লাগিব নিমখ হালধি তেল এতিয়া প্ৰথমে মই এই ৰঙালাওখিনি এই চুজবিলাক গুচাই ল'ম চুজবিলাক গুচাই সৰু সৰুকৈ কাটি ল'ম ভজা হৈ গৈছে এতিয়া এইখিনি মই কাঢ়ি থ'ম ইয়াতে মই এতিয়া দিম কেইটামান সৰিয়হ ইয়াতে মই কেইটামান সৰিয়হ দিছোঁ সৰিয়হ দি পেলাই কিন্তু ঢাকোন মাৰি দিব নহ'লে সৰিয়হকেইটা ফুটি গাত পৰি যাব পিঁয়াজখিনি ভজা হৈ গৈছে এতিয়া আমি ইয়াতে দিম এই সৰিয়হ জলকীয়া আদা নহৰু একেলগে যিখিনি কাটি লৈছিলোঁ ইয়াতে অলপ পানী লৈছোঁ পেষ্টটোৰ লগত এইখিনি এতিয়া মই ইয়াতে দিম অলপ সময় ভাজি ইয়াতে দিম আধা চামুচ হালধি মই কমকৈ বনাইছোঁ দুজনৰ কাৰণে এইটো আন্দাজত দিছোঁ
Kalau ya disuruh minum. Video kamu baik aja, hasilnya mau.